हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं rzktutorial আপোনালোকে চাইছে rzktutorial यूट्यूब चैनल। तो फ्रेंड, অনলি CBSE নয়, সকলো ধৰণৰ পৰীক্ষা বাতিলৰ নিৰ্দেশ মানে স্থগিত ৰাখিবলৈ নিৰ্দেশ দিছে। আহক আমি আজিৰ এই ভিডিঅ'টোত জানি ল'ম যে কি পৰীক্ষা অলৰেডি বৰ্তমান বাতিল কৰাৰ নিৰ্দেশ দিছে। সেইবিলাক পৰীক্ষাৰ নামসমূহ আমি এই ভিডিঅ'ত আলোচনা কৰিম যে কোনবিলাক পৰীক্ষা বৰ্তমানলৈকে স্থগিত ৰাখিছে আৰু অসমৰ যেটো আছেক বৰ্ডাৰ এইচএস ফাৰ্ষ্ট ইয়াৰৰ এক্সাম আছে সেইটো কি বাতিল হ'ব নে নাই সেই বিষয়ে লৈ আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম। তো আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। তো ফ্ৰেণ্ড, আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। করোনা ভাইরাসের প্রভাব সর্বৰ্থে ইতিমধ্যে দেশত সকলো ধৰণৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে। বন্ধ কৰি দিয়া হৈছে স্কুল, কলেজ, বাৰ, শ্বপিং মল। ইয়াৰ উপৰিও এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণৰ বাবে নিৰ্দেশ জাৰি কৰিছে। করোনা ভাইৰাছৰ প্ৰভাৱৰ প্ৰতি লক্ষ্য ৰাখি 31 মাৰ্চলৈকে অনুষ্ঠিত হ'বলগীয়া দেশৰ সকলো বিশ্ববিদ্যালয়, মহাবিদ্যালয় আৰু আন আনুষংগিক প্ৰৱেশ পৰীক্ষাসমূহ বাতিল কৰিবলৈ সংশ্লিষ্ট কৰ্তৃপক্ষক নিৰ্দেশ দিছে কেন্দ্ৰীয় মানৱ সম্পদ মন্ত্ৰালয়ে। সেই অনুসৰি ইউনিভাৰ্চিটি গ্ৰাণ্ট কমিশ্যন, চমুকৈ UGC পৰীক্ষা, অল ইণ্ডিয়া কাউন্সিল ফৰ এডুকেশ্যন পৰীক্ষা, নেশ্যনেল ইনষ্টিটিউট অফ অপেন স্কুলিঙৰ পৰীক্ষা আৰু JEE পৰীক্ষা 31 মাৰ্চলৈকে বাতিল কৰা হৈছে। CBSEৰ অধীনত চলি থকা পৰীক্ষাসমূহতো বাতিল কৰা হৈছে। কেন্দ্ৰীয় মানৱ সম্পদ দপ্তৰৰ মুখপাত্ৰ অমিত খাৰেয়ে জানিবলৈ দিয়া মতে একাডেমিক কেলেণ্ডাৰ মানি পৰীক্ষাবোৰ অনুষ্ঠিত কৰাটো অতিকৈ প্ৰয়োজনীয়। কিন্তু ইয়াতকৈ বেছি গুৰুত্বপূৰ্ণ কথা হ'ল ছাত্ৰসকলৰ নিৰাপত্তাৰ বিষয়টো। সেয়েহে এই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি জানিবলৈ দিয়ে বিষয়াগৰাকীয়ে। তাৰপিছত কথা হ'ল যে অসম চৰকাৰৰ যেটো এইচএস ফাৰ্ষ্ট ইয়াৰৰ এক্সাম মানে অহা 25 তাৰিখৰ পৰা আৰম্ভ হ'ব লগা কথা আছে, সেই পৰীক্ষা এতিয়ালৈকে বাতিল কৰাৰ কোনো ধৰণৰ নিৰ্দেশ দিয়া নাই। যদি নিৰ্দেশ দিয়ে তেতিয়াহ'লে আমি আপোনালোকক নিশ্চয় জনাই দিম ভিডিঅ'ৰ জৰিয়তে। আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আমাক ফ'ল' কৰি ৰাখিব। যেতিয়াই নতুন নতুন আপডেট আহে আমি সকলোখিনি আপডেট আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তো এতিয়ালৈকে সেই এইচএস ফাৰ্ষ্ট ইয়াৰৰ এক্সাম বাতিল কৰাৰ কথা কোৱা নাই। মই যিকেইটা স্কুলৰ নাম উল্লেখ কৰিছোঁ সেইকেইটাৰহে বৰ্তমানলৈকে বন্ধ কৰি দিয়া হৈছে। তো ফ্ৰেণ্ড, আজিৰ ভিডিঅ' মানে যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।